তো হেল্ল' নমস্কাৰ বন্ধুসকল, জব এডুকেশ্যন চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। ইতিমধ্যে আপোনালোকৰ বাবে এটা চিৰিজ আনিব বিচাৰিছোঁ মই ৰিজনিঙৰ, যিখিনি DME DHS অৰ্থাৎ আৰু বিভিন্ন ধৰণৰ গভৰ্ণমেণ্টৰ যিখিনি জব আছে তাৰ বিষয়ে আপোনালোকক এটা চিৰিজ আনিম। অকল ৰিজনিং বুলিয়ে নহয়, আপোনালোকক বিভিন্ন ধৰণৰ টপিকৰ ওপৰত টপিক ৱাইজত দিম, অৰ্থাৎ প্লে'লিষ্টটো দি দিম আপোনালোকক আৰু শ্বেয়াৰ কৰিব। প্ৰথমবাৰ যদি আহে আমাৰ চেনেলটো সকলোখিনি পাব আৰু ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আপোনালোকে সকলোকে ভিডিঅ'টো চাব, সকলোখিনি গম পাব। ট্ৰিকটো আপোনালোকে চাই লওক ফাৰ্ষ্ট টাইম আপোনালোকে, তাৰপিছত চেনেলটো ছাবস্ক্ৰাইব কৰিব। তো হেল্ল' নমস্কাৰ বন্ধুসকল, আজি আমি শিকিম ৰিজনিঙৰ ওপৰত আৰু আমাৰ চেনেলটো আপোনালোকৰ টপিক ৱাইজত ৰিজনিং শিকাম আৰু এইটো পাৰ্ট 1 হয় আৰু পাৰ্ট 12লৈকে আনিম ৰিজনিঙৰ। যদি ভাল হয় তেতিয়া আপোনালোকে চেনেলটো শ্বেয়াৰ কৰিব আৰু এনেধৰণৰ ৰিজনিং খুব আহে, ইণ্ডিয়ান আৰ্মি হওক, যিখিনি গভৰ্ণমেণ্টৰ হয়, গভৰ্ণমেণ্টৰ এক্সামতো আহে, DME DHSৰ। ফাৰ্ষ্ট অফ অল ছল্ভ এটা কৰা আছে, ছল্ভটো বুজাই দিম, তাৰপিছত নেক্সট এইকেইটা আপোনালোকৰ ৰিজনিং ৰেক্টেংগুল কেনেদৰে হিচাপ কৰিব লাগে সেইখিনি মই আপোনালোকৰ নেক্সট আৰু কুৱেশ্যন আছে মোৰ লগত, সেইখিনি মই আপোনালোকক ছল্ভ কৰি দেখুৱাম। ফাৰ্ষ্ট অফ অল আপোনালোকক যদি এনেধৰণৰ ৰিজনিং আহে, কিমানটা আয়ত আছে অৰ্থাৎ ৰেক্টেংগুল উলিয়াবলৈ হ'লে যদি আহে, এতিয়া চাওক আপোনালোকেতো ডাইৰেক্ট হিচাপ কৰিলে 9টা থাকিব, এনেধৰণে 9টা অপশ্যনত নাথাকে। ঠিক আছে, তেতিয়াহ'লে আপোনালোকে কেনেধৰণে কৰিব, কলম কেইটা আছে, ৰ' কেইটা আছে, ফাৰ্ষ্ট অফ অল আমি চাব লাগিব। ফাৰ্ষ্ট অফ অল আমাৰ লগত আছে কলম 3টা, C1 C2 C3, অৰ্থাৎ আপোনালোকে 1 2 3 বুলিও হিচাপ কৰিব পাৰে। সেইবাবে মই কি কৰিলোঁ, C1 + C2 + C3 লিখি ল'লোঁ আৰু ইয়াত চাই লওক আপোনালোকে কলম কেইটা হ'ল 1 2 3টা, অৰ্থাৎ 1 2 3টা আমি যদি প্লাছ কৰোঁ কিমান হয়, 3 2 5 5 1 6 হয়, সেইবাবে আমি 6 দিলোঁ। আৰু ৰ কেইটা আছে চাই লওক, 1 2 3টা আছে ৰ, এইখিনি হিচাপ নকৰিলেও হ'ব, আপোনালোকে দিশটো আৰু পথালিটো হিচাপ কৰিলে হৈ গ'ল। এতিয়া ৰ কেইটা আছে 1 2 3টা আছে, সেইকাৰণে R1 + R2 + R3 দিলোঁ আৰু কিমান ওলালে, 3 2 5 5 1 6 ওলালে, সেইকাৰণে আমি 6 দিলোঁ। কলম কেইটা ওলালে, 6টা ওলালে আৰু ৰ কেইটা ওলালে, 6টা ওলালে। এতিয়া আমি ইয়াতো কলমো 6টা পালোঁ, ৰ' 6টা পালোঁ, যিহেতু আমি ইয়াত কি কৰিম, পূৰণ কৰিম। 6 × 6 কিমান হয়, ইকুৱেল 36 হয়। এতিয়া চাই লওক আপোনালোকে ফাৰ্ষ্ট নম্বৰ আনচাৰটো, কাৰেক্ট আনচাৰটো হ'ব 36। নেক্সট আপোনালোকৰ বহুত ডাঙৰ ডাঙৰ ৰেক্টেংগুলকেইটা কেনেধৰণে কৰিব সেইকেইটা মই টেকনিক ইউজ কৰি দিছোঁ খুব সহজতে, আপোনালোকে ইভাগে হিচাপ নকৰিলেও হ'ব, ইভাগে বহুত দেৰি সময় যায়। নেক্সট 2 নম্বৰটো আমি শিকাইছোঁ। 2 নম্বৰটো চাওক, ফাৰ্ষ্ট অফ অল আমি 2 নম্বৰটো উলিয়াবলৈ হ'লে ফাৰ্ষ্ট অফ অল C1 C2 C3 C4, অৰ্থাৎ কলম কেইটা আছে, 4টা আছে, সেইবাবে মই কিমান দিম, 4টা দিলোঁ। আৰু এই 4টাক আমি হিচাপ কৰিলে কিমান হয়, 4 3 কিমান হয়, 4 5 6 7 হয়, 4 3 7 হয়, আৰু 7 2 কিমান হয়, 9 হয়, 7 8 9, আৰু 1 2 কিমান হ'ব, 10 হৈ যাব, সেইবাবে আমি কি দিলোঁ, 10 দিলোঁ। আৰু ৰ কেইটা আছে চাই লওক, R1 R2 R3 R4 R5, অৰ্থাৎ এই 5টাক যদি আমি হিচাপ কৰোঁ কিমান হ'ব, অৰ্থাৎ আমাৰ হৈ গ'ল এই টোটেল 4লৈকে হিচাপ কৰিলে কিমান হ'ব, 10 হ'ব, অৰ্থাৎ 1 1 2 3 3 3 কিমান 6 6 4 কিমান 6 4 10, আৰু 10 5 কিমান 15 হয়, সেইবাবে আমি কি দিম, ইয়াত 15 দিম। ঠিক আছে, এতিয়া 10 আৰু 15ক আমি পূৰণ কৰিলে কিমান ওলাব আনচাৰটো, 10 15ক আমি পূৰণ কৰিছোঁ 0 0 0 5 × 5 1 0 0 1 1 1, অৰ্থাৎ কিমান ওলালে আমাৰ কাৰেক্ট আনচাৰটো 150। তেতিয়াহ'লে ইয়াৰ ৰেক্টেংগুল কেইটা আছে 150, খুব সহজতে। আপোনালোকৰ এনেধৰণে ৰিজনিং দিব যে আপোনালোকে এইভাগে হিচাপ কৰিব, কিছুমানে এইভাগে হিচাপ কৰিলে একো নোলাগে, এইভাগে হিচাপ কৰিলে খুব তাকো ওলাব। এতিয়া আপোনালোকৰ অপশ্যন দিয়া থাকিব, অপশ্যনত কিমান হ'ব, 150 হ'ব। নেক্সটটো আমি অংকলৈ যাওঁ, এইটো আপোনালোকে নিজে কৰি চাওক, এইখিনি আগৰ ভিডিঅ'কেইটা বুজি পাই পিনে, তথাপি মই এইটো কৰি দেখুৱাইছোঁ আপোনালোকক। ফাৰ্ষ্ট অফ অল আমি কলম কেইটা চাব লাগিব, 1 2 3 4 5 6 7 8টা আছে। R1 R2 R3 কে নেলিখোঁ, আপোনালোকে লিখি ল'ব পাৰে ফাৰ্ষ্ট অফ অল শিকোঁতে। আৰু এতিয়া আমি কেইটা পালোঁ, 1 2 3 4 5 6 7 8টা পালোঁ, সেইবাবে আমি কি দিলোঁ, 8 দিলোঁ। ৰ কিমানটা পালোঁ, 8টা পালোঁ, প্লাছ কলম কেইটা পাম, 1 2 3টা কলম আছে। ঠিক আছে, কলম 3টা থকাৰ লগে লগে ইয়াত কি দিম, 3 দিম। ঠিক আছে, কলম 3 পালোঁ। এতিয়া আমি কি কৰিম, R1 + R2 + ৰ 8টা নহয় জানো, সেইকাৰণে আমি কি কৰিম, R1 + R2 R3 R4 R5 R6 R7 R8, অ'কে হৈ গ'ল। এতিয়া নেক্সট আমি কি কৰিম, কলম কেইটা পালোঁ, 1 2 3, অৰ্থাৎ C1 C2 C3, আমি এইকেইটা হিচাপ কৰিলে হৈ গ'ল। ইয়াত কিমান আছে চাই লওক আপোনালোকে,
একে দুয়ে কিমান 3 হয় এই 1টোৱে আৰু 2টোৱে কিমান হয় এই 1টোৱে আৰু এই 2টোৱে 3 হয় আৰু এই 3 লগত যোগ কৰিলে কিমান 6 হৈ যাব 6 4 কিমান 10 হৈ যাব 10 পাছে কিমান 15 15 লগত 6 যোগ কৰিলে কিমান হ'ব 15 লগত 6 যোগ কৰি দিব লাগিব 15 লগত 6 যোগ কৰিলে 11 1 উকলিলে আৰু এফালে 2 21 ওলাব ঠিক আছে 21 ওলাব 21 লগত 7 যোগ কৰিলে কিমান হ'ব 21 লগত আমি কি কৰিম 21 লগত 7 যোগ কৰিলো 21 লগত 7 যোগ কৰিলে মানে কিমান হ'ব 8 2 28 হৈ যাব আৰু 28 লগত 8টো আছে নহয় এতিয়া ৰড 8টো যোগ কৰিম 8 16 6 1 কৰিলে আৰু এফালে 2টো নামি আহিব 3630 ওলাব ঠিক আছে এতিয়া আমি কিমানটা পালো ৰ আমি পালো 36 টা ৰ আৰু কলম কেইটা পাম এতিয়া কলম পাম আমি 3 2 5 টা আমি আপোনালোকে এফালে যোগ কৰিব পাৰে এফালে যোগ কৰিব নিজৰ কথা 3 2 5 5 1 6 তেতিয়া হলে ইয়াত কিমান পালো 6 টা পালো এতিয়া আমি কি কৰিম ৰয় কলমক আমি কি কৰিম পূৰণ কৰিম 36 * 6 কিমান হ'ব 36 ৰ লগত 6 টো পূৰণ কৰিলে কিমান হয় 6 6 6 গুণ 36 36 6 3 কৰিলে 3 গুণ 18 19 20 21 216 আৰু কাৰেক্ট আনসাৰটো কি হ'ব অপচন দিয়া আছে 216 আছে নে কাৰেক্ট আনসাৰ 216 হ'ব এনে ধৰণে আপোনালোকে টেকনিক বিলাক ইউজ কৰিব লাগিব ৰিজনিংৰ ক্ষেত্ৰত আৰু নেক্সট ভিডিও আপোনালোকৰ মাজলৈ মই আনিম ক্লক ওয়াইজৰ যেটো ৰিজনিং থাকে ক্লক আৰু মিৰৰ ৰিজনিং থাকে সেইখিনিৰ ওপৰত আনিম আৰু এই ভিডিওটা ভালদৰে চাওক আপোনালোকে তেতিয়া অংকটো বুজি পাব আৰু নিজে কৰিব পাৰিব ঠিক আছে মই আপোনালোকৰ মাজত আৰু এটা সৰু অংক কৰি দেখুৱাম যদি ভাল লাগিছে ভিডিওটো শ্বেয়াৰ কৰিব আৰু এনে ধৰণৰ ভিডিও তেতিয়া আনিব পাৰিম আপোনালোকে যদি সাপোৰ্ট কৰে ভিডিওটো ঠিক আছে এটা ৰিজনিংৰ ওয়াইজত ইভাগে মই জব এডুকেশনৰ বিষয় দি থাকো যিখিনি জবৰ নটিফিকেশন হয় সেইখিনি বিষয় দি থাকো কিন্তু আপোনালোকক অকল জবৰ বিষয় দিয়াতকৈ কিছুমান ৰিজনিংৰ বিষয় শিকালেও বেছি ভাল হ'ব এটো মই প্লেলিষ্ট এটা আনিম প্লেলিষ্টটো সম্পূৰ্ণ দিয়া থাকিব নেক্সট আমি 3 নম্বৰ অংক এটা কৰিম ধৰিলো আপোনালোকৰ এনে ধৰণে দিয়া থাকিলে ইয়াত দিয়া থাকিলে আপোনালোকৰ এনে ধৰণে দিয়া থাকিলে এনে ধৰণে ৰিজনিং এটা দিলে আমাক কৰিবলৈ তেতিয়া হলে আমি ফাৰ্স্ট অফ অল কৰিবলৈ হলে বা যিমান ডাঙৰে দিও একেবাৰে ইজি কলম কেটা আছে C1 C2 C3 C4 আৰু C5 দিলে ঠিক আছে আৰু ৰ কিমান দিলে R1 R2 R3 দিলে এতিয়া আমি এটা কৰিব লাগে পাছে সেই কিমান হয় 9 হয় আৰু 9 হে 3 কিমান 9 10 11 12 হয় 12 দুই কিমান হয় 12 13 14 হয় আৰু 1 দুই 15 হৈ যাব ঠিক আছে তেতিয়ালে ইয়াৰ কলম কিমান পালো 15 পালো আৰু ৰ কিমান পাম 3 2 5 5 1 কিমান 6 6 পালো আৰু 6 পালো ঠিক আছে 15 লগত যদি আমি 6 টো পূৰণ কৰো কিমান লাভ 15 * 6 5 গুণ কিমান 5 গুণ 30 30 শূন্য 3 কৰিলে 6 গুণ 6 7 8 9 90 ওলালে কাৰেক্ট আনসাৰটো কি হ'ব তেতিয়ালে ৰেক্টেংগল কেটা আছে ৰেক্টেংগল আছে 90 টা ঠিক আছে ইমানে আছিল অংকটো আপোনালোকে নিজে এটা কৰি চাব আৰু খুব সহজতে বুজি পাব আৰু এনে ধৰণৰ বহুত বেলেগ টপিকৰ ৰিজনিং যদি আনিব লাগে খুব সহজতে আপোনালোকৰ বহুত কম সময়তে ৰিজনিংখিনি কৰিব পাৰিব আৰু আপোনালোকে নিশ্চয় চাব কৰি পিনে অংকটো আৰু আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব যদি ভিডিওটো চাই ভাল পালে আজি এইটো ভিডিও দিলো কাইলে আপোনালোকৰ ৰিজনিং নেক্সট ওয়াইজত দিম অৰ্থাৎ বেলেগ ধৰণৰ ৰিজনিংৰ দিম কৰিবলৈ আপোনালোকে ভিডিওটো লাইক এটা কৰিব আৰু শ্বেয়াৰ এটা কৰিব তো ইমানে আছিল ভিডিওটো ইমানতে সমাপ্ত কৰিছো